wonder why this place seeps into my soul. Feelings are so strong here, though I don't belong here. Good morning, guys! Good morning, guys! Itu apa sih, Sahita, Aji? Aji, lo phone kali uthilu. Aji, jam mau proyektor kamu bagan oleh buli. Tuh, aku nalo kamu video terus habo, ki koru ki nokoru dekham Aji. Aji, kote kolejor bora zamami. Tuh, ya, zaman lo buat kunal, kua kunal. Like, kori bo, komen kori bo, kudia. Jangan dada jangan ya mak loh hija boy tiya, toh kami goya su. Rasta tuh iman hal noy baru, eta kau ahi thakat malo, mau ya bagorin sabat tuh malo kok, foto malo kok khor tuh palu tiya, toh interview lom tiya kami, ya amar grupor hodoshya bilak kor fotografi videografi soliya se. Ini baru
Hey guys, this is Yami Ahibai to Rani Kamar! Hey, Yami Ahibai to Rani Kamar, Balegaon Zambuli, Phabisilu, but Rasta to Phulo, I call Kalani, Yami Ahibai to Rani Kamar. So, Ekunai, it's Yaru Balegaon, Sake Zam. Yeah, to Jumiya Dunia Zaga, Se, Ami, it's a photo session for you. আপোনালোকে উপভোগ কৰক আমাৰ হৈতে আমি আজি বহুত এনজয় কৰিলোঁ হেতু বেলেগ কথা প্ৰজেক্টৰ নামত আহি প্ৰজেক্টটো হল বাৰু আমাৰ কৰা তুমি বহুত এনজয় কৰিলোঁ এ হিয়তে এনজয় কৰি আছে এবিলাক হিয়তে গৈছে পানীত আৰু আমি এটা গৈ আছো চাই থাকিব ভিডিওটো আমি আহিছো এতিয়া পানী লৈ পানীটো ইমান সাফা হয় আৰু ইমান ধুনিয়া কি কম আৰু আপোনালোকক মই মুখতে নলওঁ বাট আজি খাইছোঁ ইমান ভাল লাগিছে তো আপোনালোকে আহিব আৰু ট্ৰাই কৰিব দেই বেছি দামো নহয় এপেকেটত মানে 10 টকা 20 টকামান হয় থাকে তেনেকুৱা তো আপোনালোকে আহিব খাব আৰু এনজয় কৰিব আৰু নিজৰাতৰ মাত আমি শুনি আছোঁ মই শুনিবলৈ পাই আছোঁ এতিয়া মই হাতত বাৰু চিপছৰ টোপলাটো আছে সেইটো বেলেগ কথা বাকী ই অদবিৰ আহি আছে আৰু কি কৰি চাওঁ এয়া ফাইনেল আমি নিজৰাতো পাই গলোঁ তো আমি এতে যাম আৰু আপোনালোকে চাই থাকিব মোৰ ভিডিওটো ইমান ধুনীয়া নাজাৰা হয় কি ধুনীয়া আৱাজ আহি আছে পানীৰ বাগানর কল ফ্যাক্টরি তো এটা আমি যাম দেখাম বারু আপনার যান পারো আমি আইসু কল ফ্যাক্টরি যত চাহপাত হয়তো বনোয়া হয় সাগে ইয়াতে সুদিলে আমি জানিব পারিম গুদাম টাইপ হৈ আছে এইটো এনেকুৱা ভাঙি ছিঙি যোৱা হৈছে এতিয়া এইটো এনেকুৱা হৈছে আৰু আমি চাহপাতৰ মাজত আহিছোঁ ইয়াতে চাহপাতবিলাক এনেকৈ ৰখা হয় গোটেইবিলাক দেখুৱাবলৈ পাৰ্মিশ্যন নাই সেইবাবে যিখিনি পাৰিছোঁ সেইখিনিহে দেখাইছোঁ আৰু আমি এই ফেক্টৰীটো যিহেতু ব্ৰিটিছৰ দিনৰে হয় ইয়াতে এখন ব্ৰিটিছৰ গাড়ীও আছে আমাক দেখাব আৰু গাড়ীখন হেনো কোনেও নিবলৈ সাহস নকৰে আৰু যোনে নিয়ে মানে ৰিটাৰ্ণ থৈ যাব লগা অৱস্থা হয় তেনেকুৱা এটা মানে কৈছে আমাক তো আমি এতিয়া গাড়ীখন চাব গৈ আছোঁ আৰু আপোনালোককো আমি গাড়ীখন দেখাম চাই থাকিব আৰু ইয়াতে হেনো দুজন মানুহৰ মৃত্যুও হৈছে ক'ব শুনামতে ৰাতি হেনো কিবা টুকটাক ছাউণ্ড ওলাই থাকে তো আহিছোঁ আমি ভোটৰ ব্ৰিটিছৰ ভোটৰ দিনতে ব্ৰিটিছ ভোট আছে চাগে আৰু এইখন হৈছে ব্ৰিটিছৰ যুগৰ গাড়ী
হৈছে ব্ৰিটিছৰ যুগৰ গাড়ী এনেকুৱা বহুত পুৰণি হৈছে 18 17 চন মানৰে হ'ব প্ৰায় টু ব্ৰিটিছৰ দিনৰ আৰু এনেকুৱা হৈছে ফেক্টৰীটো ফেক্টৰীটো বেছি আসলতে উন্নয়নীল হোৱা নাই এতিয়া হেনো ইয়াতে সাপাত বনোৱা যেটো মেইন কাম হয় হেতু নকৰে হেতু কৰে নগাঁৱৰ আমছাং নে কত তেনেকুৱা জায়গা দখৰত হেনো তেৰেকত তাতে ফেক্টৰী আছে কৰে আৰু আজিকালি যিহেতু মেচিনেৰে হৈছে বস্তুবিলাক তো মেচিনৰ দ্বাৰাই কৰা হয় ইয়াতে কয়লাৰ দ্বাৰা কৰিছিলে তো নকৰে ইয়াতে হেনো শ্বুটিং কৰে চিনেমা টিনেমা তো তেনেকুৱাই আৰু সবরে অবস্থা বিলা হইছে এনেকুয়া এই দুটা আগত আর আমার মেঘনাই মেরা পেপার লাগি বইছে এনার্জি গায়ব কত গল তোমার হে এনার্জি জি এনার্জি লই তুমি ঘর পর আইছিলা এ মন আমলি ফাটি গইছে এনার্জি দেখামতে দেখামতে আর তো বারে গাও আর এই তো মলার ভিতর বা কি বিচাই আছে